হয় এটো এটা আমাৰ কাৰণে এটা গৌৰৱৰ বিষয় যে আমাৰ এই মাজৰ পৰা দাদাসমূহৰ তেখেতে দিল্লীলৈ গৈ আন্তঃৰাষ্ট্ৰীয় যি আমাৰ মাৰ্চেল আৰ্ট কুংফু খেল এই কুংফু খেলৰ জৰিয়তে তেখেতে গ'ল্ড মেডেল লৈ আহিবলৈ সক্ষম হৈছে তাৰ কাৰণে আমি সঁচাকৈয়ে আনন্দিত আৰু গৌৰৱান্বিত আৰু তেখেতক এনেদৰে আৰু আগবাঢ়ি যাবৰ কাৰণে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যত যাতে তেওঁ উজ্জ্বল হয় আৰু এনেধৰণে আৰু বহু খেলৰ দ্বাৰাই আমাৰ এই সমাজলৈ আমাৰ এই মৰিগাঁৱলৈ যাতে এটা সুনাম কঢ়িয়াই আনিব পাৰে তাৰ কাৰণে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সমূহ অসমবাসীলৈ ভোগৰ বিহু ভোগালী সকলোৱে লৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে যেন ভোগা বিহু ভোগালীক উপভোগ কৰে সেইখিনিয়ে কামনা কৰিলোঁ। এইখিনিয়ে মোক ক'বলগীয়া আছে। ভালে লাগিছে ধৰ আজি সম্বৰ্ধনা জনোৱাৰ কাৰণে আমাৰ খিলঞ্জীয়া সুৰক্ষা সমিতি অসমৰ কেন্দ্ৰীয় সভাপতি বিমল বৰদলৈ ডাঙৰক মই ধন্যবাদ জনালোঁ। লগতে আমাৰ কমফু ফেডাৰেশ্যনৰ আমাৰ সতীৰ্থসকলকো ধন্যবাদ জনালোঁ। লগতে সদৌ অসম হীৰা পৰিষদৰ সাধাৰণ সম্পাদক ললিত হীৰাকো সম্বৰ্ধনা জনাবলৈ ধন্যবাদ জনাইছোঁ। আজি পাই সুখী হৈছোঁ। আগলৈ আশা কৰিম যে আৰু আগবাঢ়িবলৈ কেনেধৰণে ক'ত আৰু বিভিন্ন ঠাইত খেলা আছে, থাইলেণ্ডত আছে, বাংলাদেশত আছে, ইয়াতো আগবাঢ়িবলৈ আমি আপোনালোকৰ আশীৰ্বাদৰ সহযোগত আগবাঢ়ি যাম বুলি মই আশা কৰিছোঁ।